হেল্ল' ফ্ৰেণ্ড, জ্যোতিকা মিক্স ৱাইটৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। ফ্ৰেণ্ডছ, মই যে কৰি আছোঁ এই ডিজাইনটো দেখিছেনে, এইটো হৈছে গোলাপ ফুলৰ এটা ডিজাইন। আৰু আপোনালোকক শিকাবলৈ বিচাৰিম মই আজি এই গোলাপ ফুলপাহ মই কেনেকৈ কৰিলোঁ। চাওকচোন কিমান মৰম লাগিছে, বগাত কৰিছোঁ আৰু এয়া হেণ্ডমেড মিক্স পাটৰ ওপৰত কৰিছোঁ এই ডিজাইনটো। আৰু এইযোৰ এযোৰ কাপোৰ বনাই আছোঁ। প্ৰথমতে ভাবিলোঁ আপোনালোকক মানে গোলাপ ফুলৰ কি ডিজাইনটো কেনেকৈ কৰিব পাৰি তাৰে অকণমান আভাস দিওঁ বুলি। বহুতে জানে, যিসকলে নেজানে তেওঁলোকৰ বাবে সেই ভিডিঅ'টো আগবঢ়ালোঁ। ফ্ৰেণ্ডছ, এয়া চাওকচোন, যেতিয়া ফুলপাহ শুকাই গৈছিল তেতিয়া মই এয়া গ্লিটাৰ ব্যৱহাৰ কৰিছোঁ। আৰু গ্লিটাৰখিনি আপোনালোকে জানে যেতিয়া নুশুকায় তেতিয়া এই ধৰণে হৈ থাকে, যেতিয়া শুকাই যাব বৰ ধুনীয়া এটা চিগনা আহিব। আৰু গ্লিটাৰখিনি দি দিছোঁ উজ্জ্বল হ'বৰ কাৰণে। আগতে বিভিন্ন সময়ত মই গোলাপ ফুলৰ ভিডিঅ' মানে গোলাপ ফুল ডিজাইনৰ চাদৰ মেখেলাৰ আপোনালোকৰ মাজলৈ লৈ আহি আছোঁ। আপোনালোকে নিশ্চয় দেখিছে বা মনত আছে, স্ক্ৰীণত মই দেখুৱাইছোঁ দুযোৰ এযোৰ, আপোনালোকে চাওকচোন। ফ্ৰেণ্ডছ, ইমান দিনে আপোনালোকে মোক বহুত মৰম দিছে, বিভিন্ন ধৰণৰ লেচ, ফেব্ৰিক পেইণ্টিং, আৰ্ট এণ্ড ক্ৰাফ্টৰ ভিডিঅ', বিভিন্ন ধৰণৰ মানে ভিডিঅ' মই লৈ আহি থাকোঁ। লেচৰ ভিডিঅ'ত আপোনালোকে যথেষ্ট মৰম দিয়ে। এই কাপোৰযোৰ কৰি আছোঁ, এই ডিজাইনটো কৰিছোঁ যদিও কাপোৰযোৰ যেতিয়া সম্পূৰ্ণ হ'ব ইয়াত লেচ ব্যৱহাৰ কৰিম। ক'ত লেচ ব্যৱহাৰ কৰোঁ, কেনেকৈ কৰোঁ সবিশেষ আপোনালোকক দেখুৱাম। আজি মাত্ৰ আপোনালোকক গোলাপ ফুলৰ এই ডিজাইনটো মই কেনেকৈ কৰিলোঁ তাৰেহে এটি ভিডিঅ'লৈ আহিছোঁ। এতিয়া চাওকচোন ফ্ৰেণ্ডছ, এই হেণ্ডমেড মিক্স পাটৰ এই আঁচলটো কৰিছোঁ মই। এইযোৰ কাপোৰ যেতিয়া সম্পূৰ্ণ হ'ব, এনেকুৱা কাপোৰ এযোৰ মোক কোনে অৰ্ডাৰ দিছিল, গোলাপ ফুল বুলি নহয় আৰু মোৰ পচন্দত বগা কাপোৰ এযোৰত ফুল কৰিবলৈ কোনে দিছিল সবিশেষ আপোনালোকক অহা সপ্তাহ ভিডিঅ' দিলে নিশ্চয় দিম, আপোনালোকে দেখা পাব। আৰু ইয়াত লেচ ইউজ কৰিম, ক'ত ইউজ কৰিম, কি কৰিম, আপোনালোকে ভিডিঅ'সমূহ চাই থাকিব, এতিয়া দেখা পাব। এতিয়া ফ্ৰেণ্ডছ আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ, কেনেকৈ এই কাপোৰযোৰ কৰি উলিয়ালোঁ বা কেনেকৈ এই ডিজাইনটো কৰিলোঁ। বগাত খুবেই মৰম লগা হৈছে নহয়নে, আৰু আচলত এনেকৈ ধৰণে দিছোঁ। সম্পূৰ্ণ হ'লে নিশ্চয় আপোনালোকক দেখুৱামেই, কাৰণ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁৱেই মই কি ধৰণৰ কেনেকুৱা ডিজাইন কৰোঁ। ফ্ৰেণ্ডছ, গোলাপ ফুল কৰিছোঁ যদিও খুব চিম্পল ডিজাইনত কৰিছোঁ আৰু লাইটকৈ কৰিছোঁ। চাওকচোন, ইয়াতে এক্ৰিলিকৰ কালাৰ লৈছোঁ আৰু কাপোৰযোৰ লৈছোঁ হেণ্ডমেড মিক্স পাটৰ। ফ্ৰেণ্ডছ, মই কৈছোঁৱেই চিম্পল ডিজাইনত কৰিছোঁ কাপোৰযোৰ, ইয়াতে কালাৰ ব্যৱহাৰ কৰিছোঁ এক্ৰিলিকৰ কালাৰ। প্ৰথমতে মই হেণ্ডমেড মিক্স পাটৰ কাপোৰযোৰৰ ওপৰত এয়া গোলাপ ফুলৰ ডিজাইনটো আঁকি ল'লোঁ। তাৰপিছত ফ্ৰেম এটা লগাই লৈছোঁ টাইট হ'বৰ কাৰণে, যিহেতু মই অলপ শ্বেডিং কৰিম সেইকাৰণে মানে ফ্ৰেমটো লগাই ল'লে মোৰ বেছি সুবিধা হয়, সেইকাৰণে ফ্ৰেমটো লগাই পেলাই মই ইয়াতে শ্বেডিং কৰিবলৈ ট্ৰাই কৰিম। আৰু ফ্ৰেম এটা, ডাঙৰ ফ্ৰেম এটা লগাই লৈছোঁ। এয়া চাওকচোন কেমেলৰ এক্ৰিলিকৰ ৰং লৈছোঁ, এয়া ৰঙা আৰু বগা দুয়োটা ৰঙেই লৈছোঁ ফুলপাহৰ, মানে এপাহ ফুলত ৰঙা বগা দিম আৰু এপাহ ফুলত নীলা বগা দিম। ব্ৰাছ লৈছোঁ অলপ মোটা ব্ৰাছ, 10 নম্বৰৰ ব্ৰাছ এডাল লৈছোঁ আৰু এই ব্ৰাছডালেৰে সৈতে মই এই কাপোৰযোৰৰ ডিজাইন কৰিবলৈ চেষ্টা কৰিম। প্ৰথমতে বগা ৰংটো অলপমান লগাই ল'লোঁ, তাৰপিছত ইয়াতে যিটো মানে পিংক কালাৰ, ৰেড কালাৰ, সেই ৰেড কালাৰটোৰ মাজত দি দিয়াৰ লগে লগে হোৱাইটৰ লগত পিংক আহি গৈছে। এয়া চাওকচোন ডিপটো লাইট কৰি মই গোলাপ ফুলৰ কালাৰটো দিবলৈ ট্ৰাই কৰিলোঁ। ফ্ৰেণ্ডছ, এইদৰে ৰঙা আৰু বগা মিলাই পেলাই এনেকৈ গোলাপ ফুলপাহ কৰিলোঁ আৰু অকণমান শ্বেডিং দিছোঁ। দেখিছে আপোনালোকে, এডাল অকণ ডাঙৰ ব্ৰাছ লৈছোঁ কৈছোঁৱে, আৰু এয়া বগা আৰু ৰঙা মিলাই পেলাই এই গোলাপ ফুলপাহ কৰিলোঁ। আৰু যিপাহ তলৰ গোলাপ ফুল সেইপাহো কৰিম, সেইপাহ ৰঙা আৰু নীলা, বগা আৰু নীলা দিম। আৰু এপাহ এনেকৈ শ্বেডিং কৰি কৰি ডিপটো লাইট কৰি কৰি গোলাপ ফুলপাহ কৰিলোঁ। যিসকল নতুন ভিউৱাৰ্ছ তেওঁলোকে যদি চাই আছে নিশ্চয় ভাল পাব। আৰু আগতেও বহুতো গোলাপ ফুলৰ ভিডিঅ' দি ৰাখিছোঁ, আপোনালোকে জানিছে। আৰু গোলাপ ফুল মোৰ প্ৰিয়, মাটিৰেও গোলাপ ফুল বনাই দেখুওৱা আছে আৰু বিভিন্ন ধৰণৰ আৰ্টৰ ক্ৰাফ্টৰ বিভিন্ন ধৰণৰ গোলাপ ফুল দিয়া আছে। এয়া চাওকচোন ফ্ৰেণ্ডছ, ফুলপাহ ডিপটো লাইট হৈছে নহয়নে। এতিয়া 2 নম্বৰ পাহ গোলাপ ফুল সেই একেধৰণে কৰিছোঁ, ইয়াতে ডিপ ব্লু এইটো কালাৰ, মানে ব্লু কালাৰটোৰ লগত হোৱাইট কালাৰ মিক্স কৰি পেলাই এপাহ গোলাপ ফুল কৰিছোঁ। নীলা আৰু বগা ডিপটো লাইট কৰিছোঁ, ঠায়ে ঠায়ে নীলা দিছোঁ, ঠায়ে ঠায়ে বগা দিছোঁ, এনেকৈ গোলাপ ফুলপাহ কমপ্লিট কৰিলোঁ। আপোনালোকে চালে হয়তো গম পাব আৰু এনেকৈ আপোনালোকে কৰিব পাৰে। চাওকচোন, এটা ধুনীয়া গোলাপ ফুলৰ শ্বেপ এটা আনিবলৈ ট্ৰাই কৰিছোঁ।
নাজানো কিমান দূৰ হৈছে, তথাপি এনেকৈও সহজ পদ্ধতিৰে কম সময়ত এনেকৈও কৰিব পাৰে আপোনালোকে। আৰু ধুনীয়াকৈ শ্বেডিং দিব পাৰি, বেছি টান হৈ গ'লে বহুতে কৰিবলৈ টান পায়, সেইকাৰণে বেছি টানকৈ দেখুওৱা নাই, একে সহজকৈ দেখুৱাইছোঁ। আৰু পাটৰ অংশখিনি কৰোঁতে এয়া বগা ৰং সানি লৈছোঁ, আৰু এটা ছাইডে বগা ৰং দি পেলাই ইফালে গ্ৰীণ কালাৰ দিম। আপোনালোকে চাই থাকক, এয়া চাওকচোন হোৱাইট কালাৰ দি লৈছোঁ, আৰু তিনিওটা গ্ৰীণেই মই ব্যৱহাৰ কৰিছোঁ, অকণমান য়েল্ল' কালাৰ ব্যৱহাৰ কৰিছোঁ। ইয়াত কেমেলৰ এক্ৰিলিকৰ কালাৰ লৈছোঁ, এইটো গ্ৰীণ কালাৰ গম পাইছে, হোৱাইটৰ লগত মিক্স কৰি পেলাই এনেকৈ এয়া ধুনীয়াকৈ শ্বেডিং কৰি দিছোঁ। আৰু লাইট কালাৰ কৰিছোঁ, কৈছোঁৱেই কাপোৰযোৰ এনেকৈ ডিপটো লাইট কৰি পেলাই কৰি দিছোঁ, গোটেইকেইটা গ্ৰীণেই অকণ অকণ টাচ দিছোঁ। এয়া একেডাল ব্ৰাছেই ইউজ কৰিছোঁ, ইয়াত ফ্লেট ব্ৰাছ ল'লে বেছিহে ভাল হয়, মই কিন্তু এডাল ব্ৰাছেই কৰি আছোঁ, অলপ ডাঙৰ মোটা ব্ৰাছ এডালে কৰি আছোঁ। আৰু এনেকৈ গোলাপ ফুলৰ পাতখিনি কৰিলোঁ। পাতৰ বিভিন্ন ধৰণৰ ডিজাইন আপোনালোকৰ আগৰ বহুত ভিডিঅ'ত দি ৰাখিছোঁ, বেলেগ বেলেগ পদ্ধতিৰে পাত কৰা আপোনালোকে দেখিছে, আৰু এনেকৈ শ্বেডিং কৰিও কৰিছোঁ। কিছুমানে কয় দুটা তিনিটা কিয় কালাৰ দিছে, আচলতে দুটা তিনিটা কালাৰ দিওঁ মই, কি হয় যিহেতু ডিপটো লাইট হয় দেখিও ভাল লাগে, আৰু অকণ কাজ কৰাৰ মানে কাম কৰাৰ নিচিনা লাগে, এনেই ৰংটো সানি থৈ দিলে বৰ এটা ভাল নাপাওঁ, সেইকাৰণে ইয়াতে অকণমান শ্বেডিং কৰি দিলে মানে ফেব্ৰিক ৱৰ্ক কৰা নিচিনা মানে কাম এটা কৰা নিচিনা লাগে আৰু দেখিও ভাল লাগে। এয়া চাওকচোন ডিপটো লাইট হৈ পাতকেইটা এনেকৈ ছেভ হ'ল। ইয়াতে ইচ্ছা কৰিলে ব্লেক কালাৰ অকণ অকণ দিব পাৰে, আগতে দিছোঁ, বিভিন্ন ধৰণৰ পাত কৰিছোঁ কৈছোঁৱেই, এনেকৈও দিছোঁ এবাৰ, অকণ বেলেগ ডিজাইনত অকণমান মানে এনেকৈ ৰাখিবলৈ চাইছোঁ। আগতে এনেকৈ ডিপটো লাইট কৰি অলপ বেছি সেই মানে ব্লেক কালাৰ তলত দি পেলাই ওপৰলৈ লাইট কৰি দিছোঁ, তেনেকৈও কৰিব পাৰে। এয়া চাওক কমপ্লিট হৈ গ'ল পাতখিনি। এইদৰে ফ্ৰিঞ্জ ডিপটো লাইট কৰি গোটেইকেইটা পাতৰ শ্বেপ দিলোঁ, আৰু এনেকৈ গোটেই মানে পাতখিনি হৈ গ'ল। ইয়াতে আৰু বেলেগ ধৰণৰ ডিজাইন কৰিম পিছে পৰে আপোনালোকক দেখুৱাম, কিন্তু আজি দেখুৱালোঁ আপোনালোকক গোলাপ ফুলৰ ডিজাইনটোহে। পাতৰ অংশসমূহ আকৌ আৰু ধুনীয়া কৰি পেলাব পাৰি শ্বেয়াৰ কৰিম, আপোনালোকে বহুতে প্ৰশ্ন কৰি আছে, তাৰো উত্তৰ দিম। মই যেতিয়া ফেব্ৰিকৰ ভিডিঅ' দিওঁ আপোনালোকৰ লগত সদায় শ্বেয়াৰ কৰোঁ যে ফেব্ৰিকৰ ৰংসমূহ যায় নেকি, প্ৰায় মোক প্ৰশ্ন কৰি থাকে। আচলতে ফেব্ৰিকৰ ৰংসমূহ নাযায়, মই বহুত ভিডিঅ'ত কৈছোঁ আৰু কৰিও দেখুৱাইছোঁ কিয় নাযায় কি কথা সকলোবোৰ কৈছোঁ, তথাপি কিছুমান প্ৰশ্নৰ উত্তৰ প্ৰায় দি থাকিব লগা হয়। আৰু ফেব্ৰিকৰ ৰংসমূহ নোযোৱাৰ কাৰণ হৈছে আপোনালোকে ফেব্ৰিকসমূহ কৰাৰ 24 ঘণ্টাৰ পিছত উল্টাকৈ দি পেলাই ইষ্ট্ৰি কৰি দিব, নাইবা ওপৰত কাপোৰ এখন পাৰি ইষ্ট্ৰি কৰি দিব, তেতিয়া ফেব্ৰিকৰ ৰংসমূহ নাযায়। আৰু এয়া চাওকচোন হোৱা মানে যেতিয়া পাতখিনিৰ অংশখিনি কৰিলোঁ তাতে অকণমান য়েল্ল' টাচ দি দিছোঁ, তেতিয়া দেখিবলৈ আৰু অকণ উজ্জ্বল লাগিছে। বিভিন্ন ধৰণৰ প্ৰশ্নৰ উত্তৰলৈ মই আহি থাকিম, আপোনালোকে সুধি থকা বহুত প্ৰশ্নৰ উত্তৰ আছে মোৰ হাতত। ফেব্ৰিক পেইণ্টিঙৰ বিষয়ে মই যিখিনি জানো সেইখিনি সকলোবোৰ আপোনালোকক দিবলৈ ট্ৰাই কৰি থাকিম, আপোনালোকে মোক সুধিব পাৰে বিভিন্ন ধৰণৰ প্ৰশ্ন, আপোনালোকে মোৰ প্ৰশ্নৰ উত্তৰতো দিব মানে মেছেজ বক্সত সুধিব পাৰে, কমেণ্টত সুধিব পাৰে কেনেকুৱা ধৰণৰ কি লাগে। এতিয়া ফ্ৰেণ্ডছ চাওকচোন ফাইনেল লুকটো কিমান মৰম লাগিছে নহয়নে, সম্পূৰ্ণ হ'লে নিশ্চয় আপোনালোকক দেখুৱাম। ফ্ৰেণ্ডছ এয়া চাওকচোন ফাইনেল লুকটো, মানে ফুলপাহৰ ফাইনেল লুক, এতিয়াও কাপোৰযোৰ ফাইনেল লুক বহুত বাকী আছে, আৰু আচলটো আপোনালোকক অকণমান দেখুৱালোঁ। চাওকচোন আপোনালোকৰ কেনেকুৱা লাগিছে, ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ। আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ, আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই যুতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ, সকলো সুস্থ থাকক, ভালে থাকক, তাৰেই কামনা কৰিছোঁ।